তো এইখন খালি খাই খতম কইলা কি দিবা তোমালকে 10000 টাকা তো গাইস সব 10000 টাকা আপোনালোকে জিকিও পারে যদি আপোনালোকে এই খালি খাই আধা ঘন্টা খাই খতম কইলা তেতিয়া পাবো 10000 টাকা হয় না হয় ওটা আনকমন বস্তু এটা খাব লৈছো তো গাইস এবেন হে চিকেন চিলি চাঙ্গা এটো আজি লাগে মই খোৱা নাছিল তো ফার্স্ট টাইম এই নামটো শুনিছো তো গাইস আমি এটা মায়াবিনী রেস্টুরেন্টত আইছো দেখিছে কি নেগে লিখি থোৱা আছে আৰু আমি এই রেস্টুরেন্টখন আছে ফার্স্ট ফ্লোর এটা মই আপোনাক লোকেশনটো কৈ দিছো তো এফালে আপোনাৰ যোনফালে যে এফালে আপোনাৰ নিৰ্মালী গাঁও যায় ঠিক আছে আৰু ডাইৰেক্ট বাইপাছ ওলাইগে আৰু অপজিটতে আছে আমাৰ গভৰ্ণমেণ্ট বয়জ স্কুলখন ঠিক আছে অপজিটত গভৰ্ণমেণ্ট বয়জৰ অপজিটতে আছে এখন মায়াবিনী ৰেষ্টুৰেণ্টখন আৰু এইফালে যদি আপোনালোকে যায় এইফালে গ'লে ডাইৰেক্ট আপোনালোকে চকিডিং যাব পাৰিব চকিডিং হওক আপোনাৰ ফুল বাগান হওক তেনেকুৱা যাব পাৰিব এতিয়া আমি ধুনীয়াকৈ এই মায়াবিনী ৰেষ্টুৰেণ্টখনত যাওঁ আৰু নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ তো আজি আৰু এখন ধুনীয়া ইণ্টাৰেষ্টিং ৰেষ্টুৰেণ্টলৈ আপোনাক লৈ আনিছোঁ য'ত ইয়াত আপোনালোকে ইণ্ডিয়ান চাইনিজ আৰু ইণ্টাৰকণ্টিনেণ্টেল তো ফুডবিলাক পাব যিটো ইয়াত বিশেষকৈ এটা বস্তু বহুত বেছিকৈ ফেমাছ হৈছে য'ত আপোনালোকে এখন ভীম থালি পাব য'ত ভীম থালিত আপোনালোকে 10000 টকা জিকিব পাৰিব গাইজ 10000 টকা তো এই ৰেষ্টুৰেণ্টখনৰ নাম হৈছে মায়াবিনী তো ভাল লাগিছে মায়াবিনী নামটো শুনি বিশেষকৈ জুবিনদাৰ এটা মায়াবিনী যোনটো গানটো আছিলে সেইটো একচুৱেলি তেখেতসকলে থৈছে তাৰমানে ৰেষ্টুৰেণ্টখন তো ভাল লাগিছে আজি আল্টিমেট খা ডিজ ব্লাক খাম তো বহুত এক্সাইটেড হৈ আছোঁ আৰু এইফালে দেখিছে কি ধুনীয়াকৈ তেখেতসকলে সজাইছে ভাল লাগিছে দেখিছেনে এইফালে ধুনীয়াকৈ পকিলা টাইপৰ থৈ দিছে আৰু এইফালে আছে ধ্ৰুৱ এই হোটেলৰ যোনখন অ'নাৰজন বহুত সৰু ল'ৰা হয় 20 বা 22 ইয়াৰ্ছৰ ল'ৰাজনে ইমান ধুনীয়াকৈ ৰেষ্টুৰেণ্টখন খুলিছে তাকো ইয়াৰ নহয় মই শুনামতে ইয়াৰ নহয় তেখেত নলবাৰী নে ক'ৰবাৰ হয় বুলি কৈছে ঠিক আছে মই সেই অ'নাৰজনক আপোনালোক চিনাকি কৰাই দিম আৰু তেখেতে বহুত ধুনীয়া ধুনীয়া ডিছবিলাক জানে বহুত ধুনীয়া আৰু বিশেষকৈ এটা কনচেপ্ট এটা আনিছে যোনটো কনচেপ্টটো হৈছে এটা মানে ভীম থালি বহুত ডাঙৰ এখন থালি থাকে তাত বিভিন্ন ৰকম বিৰিয়ানী থাকে আৰু সেই থালিখন যদি আপোনালোকে 30 মিনিটত যদি খাই খতম কৰিব পাৰে তো আপোনালোকে জিকিব 10000 টকা এই কনচেপ্টটো আজিলৈকে ডিব্ৰুগড়ত অহা নাছিলে কিন্তু সেই ভাইটিটোৱে আনিছে ভাল লাগিছে সেই বস্তুটো একচুৱেলি পাৰিলে মই খাম নহ'লে বা ধুবই খাব ঠিক আছে তো ইয়াত তাৰমানে তেখেতসকলে বহুত বেছি আয়োজন কৰিছে তো বহুত বহুত খালি দিছে সেইখিনি মই আপোনাক ক'ম বাৰু তেখেতসকলে কি কি আয়োজন কৰিছে চাইনিজ ডিছ হওক বা তেনেকুৱা ইণ্ডিয়ান ডিছ হওক তেনেকুৱা সেইখিনি মই খাম আপোনালোকক দেখুৱাম বাৰু তো এতিয়া মই সেই যোনজন অৰ্ডাৰ লগত আপোনালোকক চিনাকি কৰাই দিম আৰু তেখেতসকলে আমাৰ কাৰণে কি কি আয়োজন কৰিছে সেইখিনি মই আপোনালোকক দেখুৱাই দিম তাহলে ভিডিঅ'টো চাই থাকক আজি মজা পাব তো গাইছে এইফালে আমাৰ পূৰা ডিছবিলাক ৰেডি হৈ গ'ল তো এইফালে হৈছে এই হোটেলখনৰ অৰ্ডাৰ হয় তো ভাইটি নমস্কাৰ দেই তোমাৰ নামটো কোৱা ডানিল আহমেদ অ'কে তোমাৰ ঘৰ এনে বঙাইগাঁও তো ঠিক আছে বঙাইগাঁৱৰ পৰা ল'ৰা আহি কেনে আমাৰ ডিব্ৰুগড়ত বিজনেছ কৰিছে বহুত বেষ্ট অফ লাক ভাল লাগিছে এতিয়া কোৱাচোন ইয়াত কি কি আছে ডিছবিলাক এইটো কোৱা ভেজিটেবল পাস্তা চিকেন বাৰ্গাৰ চিকেন চিম্বি চাঙ্গা ও ভাই এইটো ফাৰ্ষ্ট টাইম খাম আজি চিকেন পকৰা গ্ৰিল চিকেন চেণ্ডউইচ মজা মটন দো পিয়াজা ডাক কাৰী পালক পনীৰ ভেজ ফ্ৰাইড ৰাইচ মটৰ পোলাও পনীৰ দো পিয়াজা চিকেন ভৰ্তা কাশ্মীৰী দম আলু ও ইমানখিনি বস্তু তুমি জানানে তুমিয়ে বনাইছানে তুমি হোটেল মেনেজমেণ্ট পঢ়িছিলা অ'কে বঢ়িয়া সেইকাৰণে চব ইমান ধুনীয়া ডিছ বনাইছে তুমি এনে তোমাৰ এজ কিমান হৈছে 22 অ' মাই গড 22 এজত দেখিছানে কিমান ল'ৰাটো ইমান ধুনীয়াকৈ তেখেতে ডিছ বনাইছে আৰু বিশেষকৈ তুমি এই যোনটো ভীম থালিখনৰ বিষয়ে অকণ কোৱাচোন যোনখন ভীম থালি তোমাৰ তো সেইখন বিষয়ে অলপ কৈ দিয়া ভীম থালিখন তাতে চাৰিটা বিৰিয়ানী থাকে অ'কে দুটা ৰাইতা চালাড দুটা গোলাপ জামু চাৰিটা লচ্ছা পৰাঠা থাকে এইটো 29 মিনিটছত যোনে খাব পাৰিব তাক আমি 10000 কেচ প্ৰাইচ আৰু লগতে থালিটো আমাৰ ৰেট নালাগে তো গাইজ দেখিছে ভীম থালিখন খাবলৈ বহুত এক্সাইটেড হৈ আছো বিশেষকৈ মইতো নাখাওঁ ভীম থালিখন মই নোৱাৰোঁ এইটো মই পচিবল নহয় মোৰ কাৰণে তো এতিয়া খাব ধ্ৰুৱই ধ্ৰুৱৰ যোনখিনি খাব মই সেইখিনি আপোনালোকক সৰু সুৰাকৈ ঢুকাই দিম আৰু লগতে আজি মই যোনখিনি এতিয়া মোক ক'লে তেখেতে সেইখিনি খাবলৈ মই এক্সাইটেড হৈ আছো এতিয়া ধুনীয়াকৈ খাওঁ আৰু আপোনালোকৰ ৰিভিউটো কৈ আছো আৰু যেতিয়া বিবেকটোৱে বঢ়িয়াকৈ শ্বুট কৰি আছে মই মানে এটা কথা কওঁ গাইজ এই যিটো ডিছ ন কাশ্মীৰী আলুদম মানে মোৰ বিৰাট খাব মন গৈছে কিন্তু মোৰ পেটত জেগা নাই আপোনালোকে দেখিবলৈ পাইছে নি ইয়াতে মজা মজা ডিছ আপোনালোকে পাই যাব আৰু কেনেকুৱা ধুনীয়া লাগিছে লগতে ইয়াৰে আপোনালোকে দেখিবলৈ পাইছে খানা কোৱালিটি মজা হয় একদম মজা মজা খানা আপোনালোকে পাই যাব কিন্তু মই খাম বাৰু কিন্তু বিবেকটোৱে বঢ়িয়াকৈ ৰিভিউ কৰি আছে মেইনলি মই আপোনালোক জনাই দিওঁ ইয়াতে আহি পেলাই এইবিলাক ট্ৰাই কৰিব মজা পাব তো গাইজ আমাৰ খানাৰ পৰা ৰেডি হৈ গ'ল দেখিছেনে তো এতিয়া বিশেষকৈ ইমান ধুনীয়া খানাবিলাক তেখেত ভাইটিয়ে বনাইছে ভাল লাগিছে এতিয়া প্ৰথমতে মই তো গাইজ এতিয়া মই খাব লৈছোঁ চিকেন চেণ্ডউইচ বনা তো প্ৰথমতে ষ্টাৰ্ট দিয়ো অলপ ক্ৰাঞ্চি ভাৱ এটা আহিছে যিহেতু পাপৰখন
ফ্রাই কৰি যাও মজা লাগিছে আৰু এডিক যে মাংখ দিছে ধুনিয়াকে ভাল লাগিছে ইউনিক বস্তু এটা খাইছো ভাল লাগিছে মজা তো গাইছ এতিয়া খাব লৈছো চিকেন পকোড়া দেখিছে ইমান ধুনীয়াকে তেখেতে থৈছে ৱাও এ গাইছ চিকেন পকোড়াৰ লগত কম ইয়াৰ ওপৰ সস দিলো ওহো গাইছ কি মজা এ চিকেন পকোড়া সুন্দর খুব সুন্দর হয়েছে অনেকে আবার মশলা দিয়েছে ভালো হয়েছে কেঁচা পেঁয়াজ রেখে দিয়েছে ওপর মাঝে সস দিয়ে দিছো ধুনিয়া টেস্টটা হয়েছে মজা তো গাইছ এটা বড় একটা আনকমন বস্তু এটা খাব লৈছো তো গাইছ এবার হচ্ছে চিকেন চিলি চাঙ্গা এটো আজিলৈকে মই খোৱা নাছিল তো ফার্স্ট টাইম এই নামটো শুনিছো আর প্রথম দেখিছো এবার চিকেন চিলি চাঙ্গা আর ধুনিয়াকে অকমান ইয়াত সস অকন লগাই লো ফার্স্ট টাইম চিলি চাঙ্গা ভাল লাগিছে নতুন নতুন বস্তু এটা যিহেতু খাইছোঁ ভাল লাগিছে অলপ ভিতৰত ভেজিটেবল অলপ দিয়া আছে চিকেন চিলি চিঙা ভাল লাগিছে মজা নাইচ আৰু ওপৰত কিবা আটা দিছে ফ্ৰাই কৰিছে নেকি কৰ্ণফ্লাৱাৰ ঠিকে দি তো ওপৰত ধুনীয়াকৈ তেখেতে কৰ্ণফ্লাৱাৰ দি দিছে ফ্ৰাই কৰি দিছে ভাল লাগিছে আপোনালোকে এইটো আহিলে ট্ৰাই কৰি চাব মজা মজা তো গাইছ এইফালে লিখিছে ফ্ৰাইড ৰাইচ এই ফ্ৰাইড ৰাইচ খাব লৈছোঁ ধুনীয়াকৈ বাস আর লগতে আছে পাস্তা এ দেখিছে বকুলি দিয়া আছে কি ধুনিয়াকে তেখেতে সজাইছে ধুনিয়াকে ইয়াত আছে ক্রিম আৰু আৰু মেয়নিজ দিয়া আছে ভাল লাগিছে তো এটা ধুনিয়াকে ইয়াৰ টেস্ট কৰো প্ৰথমতে খাইছো গাজৰটো ধুনীয়াকে ন টেস্ট বুলিবলৈ তেনেকৈ নাই কিন্তু যিহেতু চিজ দিছে চিজৰ ফ্লেভাৰটো আহিছে তো যিহেতু আমাৰ পিষ্টা আমাৰ শৰীৰৰ কাৰণে বহুত ভাল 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 মজা মজা টেষ্ট আহিছে তো গাইছ এতিয়া মই খাব লৈছোঁ চিকেন ভাৰ্তা গাইছ ৱাও বহুত ধুনীয়া স্মেল আহিছে দেই গাইছ ৱাও চিকেন ভাৰ্তা ৱাও মজা গাইছ এইফালে চিকেন ভাৰ্তা তো চামুচেদি লৈ লৈছোঁ এইফালে আহিছে গাইছ চিকেন ভাৰ্তা ফুল এক্সাইটেড হৈছোঁ দেই আজি খাব এইফালে লৈছোঁ চিকেন ভাৰ্তা লগতে ফ্ৰাইড ৰাইচ মিক্স কৰি লৈছোঁ সুন্দর অল্প মশলার ফ্লেভারটা আছে ধনিয়া দিছে ক্যাপসিকাম দিছে ভাল আছে আর চিকেন ব্লাস কি ধুনিয়াকে স্লাইস স্লাইস কে দিছে মজা গাইছ মজা মজা খাব লৈছো আলু দম গাইছ দেখিছেনে কি ধুনিয়া কালার হয়েছে মোৰ দেখিয়ে মানে খাও খাও লাগি আছে ইমান ধুনিয়া হয়েছে ৱাহ ধুনীয়া স্মেল আহিছে দেখি গাইছ আলু আলু দম খাই মই এনেও ভাল পাওঁ সৰুৰ পৰাই ভাল পাওঁ লাগিলে হয়তো সৰু আলু হওক ইয়াত ডাঙৰ আলু হওক এতিয়া তেনেকৈ অকণ গ্ৰেভি লৈ লৈছোঁ ৱাও গাইছ মুখৰপৰা পানী পৰি গৈছে মজা এতিয়া এতিয়া ধুনীয়াকৈ যিহেতু অকণমান ফ্ৰাইড ৰাইচ আছে লগতে এইটো ধুনীয়াকৈ সানি লৈছোঁ এয়া ঐ হৈ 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 গাইছ মজা হৈছে গাইছ মুখত দিয়া লগা টেষ্টটো ইমান ধুনীয়া হৈছে নহয় গাইছ ইয়াত দিছে ক্ৰীম ফ্লেভাৰটো পাইছোঁ আৰু বিলাহী পেষ্টটো দি দিছে ভাল হৈছে ভাল লাগিছে আৰু পিঁয়াজৰ পেষ্টটো দিছে ভাল লাগিছে বৰ ধুনীয়া হৈছে আৰু এইফালে আলু দিছেনে গাইছ কি ধুনীয়া ঐ হৈ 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 মজা গাইছ আপুনি আহিলে কিন্তু এই বস্তুটো ট্ৰাই কৰিব কিন্তু এইটো মই ৰেটিং 10/10 দিম বহুত ধুনীয়া হৈছে গাইছ মজা গুলি তো গাইছ এতিয়া মই খাব লৈছোঁ গাইছ এই পালক পনীৰ গাইছ দেখিছেনে কি ধুনীয়া কালাৰ হৈছে পালক পনীৰ তো এইফালে পালক পনীৰ অকণ লৈ লওঁ বিশেষকৈ একচুৱেলি মই ইমান পনীৰটো খাই ভাল নাপাওঁ তো একচুৱেলি মই পনীৰ নাখাওঁ ইয়াত গ্ৰেভিকণ খাওঁ আৰু এইফালে গ্ৰেভিকণ ধুনীয়াকৈ লৈ লৈছোঁ পনীৰ মই একচুৱেলি খাই একদম সৰু পাই বেয়া পাওঁ তো সেইকাৰণে নাখাওঁ এতিয়া বিশেষকৈ পালক পনীৰ অকণমান গ্ৰেভি অকণ লৈ লৈছোঁ তো ইয়াত ধুনীয়াকৈ পোলাওখিনিৰ লগত সানি লৈছোঁ ফ্ৰাইড ৰাইচখিনিৰ লগত সানি লৈছোঁ চৰি সুন্দৰ একদম
paling aku harus untuk flavor itu wah ini mudah aja guys tapi kundur aja berhunya taste apa itu nah ini tekanan kalau berhunya-hunya dish black tayari kuri sih kalau bahal aja nanti lagi biar lagi sih beli kobong nol kita kita booster kundur mana sih kalau pengen tuh apa nggak hilir try kalau pernah normally aja ini bahal aja mudah. So guys, ini yang mau kita bolehin so mutter pulau guys. Dengar sih, kita ini motor di sini dekatnya pak. Wow, dunia aja. Wow, moza moza mutter pulau. Dengar sih, bahannya pulau sih guys. Aku ini yang mau kita bolehin so logot panir dua piasa. Mana ini ada dua piasa dia? Oh, enak sih, enak sih. Tapi panir dua piasa, moza lagi sih. Wow, orang logotnya Pepsi gamu di sini guys. Putihnya Pepsi gamu tahu tiap sih logotnya. Aku ya. Mudah aja guys, buat dunia aja. Hal kah saya masalah flavor tuh paisu kan masalah tuh dibuat lewat. Aduh, Pepsi kamu flavor tuh paisu, piyazu paisu, hal kah mitha mitha type lagi sih, hal lagi sih, mau milih. Ini pada pani nak kau nih habis itu, dulu, ahigol, mudah guys, mudah. Tuh guys, etiam mau kah bolosu mutton, dengar nih mutton curry tuh kah bolosu. Ya curry bolik kalau boleh bawa mutton gravy, hoy. Jadi mutton gravy tuh kah bolosu. Moda lagi sih piece kita dekhi. Orang kau aman gravy lolo. Wow. Ki dunia color sih guys, dengar nih. Wow. Tuh ini kalah. Pertama bite tuh, kah bolosu. Kondol guys, berhunia aja. Mutton yang gravy itu. Ya terkadang kalau red chili mix kuis aja. Jadi mana jolak jolak bahan aja. Aro piyas dikis aja, piyas paste tuh dikis aja. Aro piyas buat daun daun dikis aja. Tapi hal ini sebusuk itu. Kurang marah. Tuh guys, itu yang mau kita bolehin sih. Mutton atau paste tuh guys, jadi sana. Mas soft tu je, mula. Hundro guys, boleh hundro je. Mula. Guli guys, guli. Tiang apa pun tiang di sumur. Mula. So guys, ini gue kita review korang hegon. Atau itu yang mau bikin ke last kabel itu. Guys, apa lagi sih nih? Chicken burger. To chicken burger mau favorite hoy. To ekarnya itu chicken burger kabel itu. Atau upot ya saya tuh pick. Maksa atau hele French fries aja. Alu, bahasa. Mudah. To itu ya. Atau sosok pun kau mau lokal ya. Oh guys, gitu. Ini apa sih? Dikir kalau hal itu sudah guys, saya boleh cok chicken burger. Kundo guys, biar kundo. Tuh chickena, jundo chicken burger jundo apalagi taste kuri sih sakit, buat dunia. Bilahi, jadi saya bilahi, piyas, aku tiang di sini, berhunia lagi saya, baru kali saya mangkok, di sini guys saya mangkok di sini kan, moza taste saya moza. So guys, ini yang mau ya thali khana bikhaya hoodie miat kiki ase, ya eh thali khana nama kiki saya kuah. Bhim thali. Bhim thali. So yang ada bikhaya lop kuah kiki ase ya. Yaitu side up biryani ase. Okay. Itu Moradabadi biryani. Okay, Moradabadi biryani. Lucknow biryani. Lucknow biryani. Itu Hyderabadi biryani. Itu Hyderabadi biryani. Itu mutton biryani. Itu mutton biryani. Itu chili chicken. Chili chicken. Chicken drums of heaven. Chicken drums of heaven. Hai. Dua gulab jamun ase. Okay. Dua raita ase. Dua raita ase. Side up portha ase. Side up portha ase. Lokot salad ase. Lokot salad ase. Colding ase side up. Apple colding ase. Mirinda, Pepsi, aru. Thumbs up. Thumbs up. Aru Sprite. Toh, ekon thali khai khatam gula kiri baru malah ke? 10,000 taka. Toh guys, sok 10,000 taka. Apa lagi ujikyo pare? Jadi apa lagi eh thali khai, ada kan dat khai khatam gula tidak apa 10,000 taka, hoi no? Hai. Okay, maza. Itya khabo, amar dhur boy. Toh guys, drums of heaven pura start koru ekdom.
চিলি চিকেন তো ডাইরেক্ট গাইস হাতেৰে খাব লাগে কিন্তু আপোনাক দেখালি চিলি চিকেন পুরা এক মিনিট আছে তো মজা আজি গয়া খাম গৈ বটৰ ঠাণ্ডা এই ফালে আছে বিরিয়ানি একদম তো গোটেই কেইটা লৈ যাব লাগিব ঘৰত দেখিবলৈ পাইছে এতিয়া ৰাইতা চাইতা লগাই অকণমান বিৰিয়ানী কৃষ্ণ কমন কমন লৈ যাওক ভোকা শেৰ আৰু মিঠাই লৈ হাতত মই চেলেঞ্জটো হাৰ মানিছোঁ মই লাষ্ট পাইছোঁ তথাপিও একো নাই আপোনালোকে কমেণ্ট এটা কৰিব কেনেকুৱা পাইছে ভিডিঅ'টো চাই আৰু প্লিজ শ্বেয়াৰ কৰিব এটা এটা গোলাপ জামুন খোৱাই দিম লগ পালে চবে হাঁহি আছে গাইছ দেখাই দিয়া অডিয়েঞ্চখিনি দেখাই দিয়া লাইভ চাই আছে হাঁহি আহি তো আপোনালোকে ট্ৰাই কৰিব পাৰে তো এইফালে আমাৰ ৰাইজসকলে ধুনীয়াকৈ বহি খাই আছে আমাৰ এই ব্ৰ একদম অকণমানি অকণমানি খাই দেই নিগনিয়ে যেনেকৈ খায় এয়া খাই চামুচত উঠিছে ইচ এই এনেকৈয়ে খাই বেছি ইকো নাই এইফালে ভণ্টি খালানে এইফালে মোৰ মানুহজনী চব কেনেকৈ লুকাই থাকে কেমেৰা ক'ত ওলাব লাষ্ট কৰে হেৰি শুনিছা হেৰি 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 আছ মুখনে নোলায় ৰুৱাই খালেনে মই খাম এতিয়া বাহু মেইন ভীম থালিখনে খাই দিলে আৰু খাম আৰু খাব বোলে ৰাহু তো গাইছ এতিয়া মই ধুনীয়াকৈ আপোনালোকক মেনুখন দেখুৱাই দিছোঁ তো দেখিছে এয়া ধুনীয়াকৈ য়েল' ডাল ফ্ৰাই 60 য়েল' ডাল বাটাৰ ফ্ৰাই 70 মচলা পাপাৰ 40 তো এনেকুৱা মিল্ক টি তো এনেকুৱা ধুনীয়াকৈ আছে কফি ক'ল্ড কফি তো এয়া মজা আৰু প্ৰাইচবিলাক বৰ এটা বেছি থকা নাই তেখেতসকলে ধুনীয়াকৈ আপুনি নৰ্মেল মানুহ আহি কিনে ইয়াত ধুনীয়াকৈ খাব পাৰিব খাচ দেখিছেনে ভেজ পকৰা 8 পিচ আপোনাৰ 99 পনীৰ পকৰা 8 পিচ 129 তো সেয়াই প্ৰাইচবিলাক আহিলে ফিছ ফিংগাৰ 8 পিচ 160 তো ধুনীয়াকৈ প্ৰাইচবিলাক দিয়া আছে তো আপোনালোকে আহিলে ধুনীয়াকৈ ইয়াত এসাঁজ খাব পাৰিব আৰু আপোনালোকে ইয়াত আহিলে বাৰ্থডে পাৰ্টিও কৰিব পাৰিব দেখিছেনে স্মল ইভেণ্ট অফিচিয়েল পাৰ্টি ধুনীয়াকৈ কৰিব পাৰিব আৰু এইফালে কণ্টেক্ট নম্বৰ দিয়া আছে সেয়ে আৰু বিশেষকৈ ইয়াত আউটচাইডৰ ফুড ইয়াত খাব নোৱাৰে ড্ৰিংক এলকহল এসব ইয়াত কৰিব নোৱাৰে ধুনীয়াকৈ তেখেতে দি দিছে ভাল লাগিছে চব ফোন নম্বৰ ইয়াত দিয়া আছে ফাৰ্ষ্ট ফ্ল'ৰত যিহেতু আছে ইয়াত মানকটা ৰোড সেইটো মই আপোনালোক ক'লোৱেই আগতে তো সেয়াই লাষ্টত দিছে থেংক ইউ প্লিজ ডু ভিজিট আছ আগেইন ইয়াত ধুনীয়াকৈ দিয়া আছে প্লিজ ডু ভিজিট আছ আগেইন থেংক ইউ তো এয়া ধুনীয়াকৈ ডিটেইলছ দিয়া আছে ইয়াত মজা আটো গাইছ আমাৰ খানা পিনা পূৰা খোৱা হৈ গ'ল বহুত ভাল লাগিলে ইয়াত আপোনালোকে এবাৰ আহিলে ট্ৰাই কৰিব পাৰে যদি ডিব্ৰুগড় অঞ্চলত বা ডিব্ৰুগড় যদি মোৰ বা ভিউৱাৰ্ছে চাই আছে তো এই মায়াবিনী এই ৰেষ্টুৰেণ্টখনত আহিব পাৰিব ধুনীয়াকৈ ইয়াত খাব পাৰিব মই ইয়াৰ গোটেই ডিটেইলছটো ডিছক্ৰিপশ্যনত দি দিম তেখেতসকলৰ নাম্বাৰো দি দিম ধুনীয়াকৈ আহি কিনে ট্ৰাই কৰিব ইণ্ডিয়ান হওক বা চাইনিজ হওক বা তেনেকুৱা যি যি আছে ধুনীয়াকৈ আপোনালোকে ইয়াত ট্ৰাই কৰিব পাৰিব আৰু বিশেষকৈ মই এটা কথা কওঁ একদম 20-22 বছৰীয়া ল'ৰা এটাই কিমান ধুনীয়া ধুনীয়া টেষ্ট যে খানা বনাইছে সেইটো মানে বহুত ভাল লাগিছে বহুত ভাল লাগিছে আৰু বিশেষকৈ ইয়াৰ যোনখন ভীম থালি যোনখন থালি আপোনালোকে দেখিছে ৰুবই খাইছিলে তো সেই থালিখন আপোনালোকে ট্ৰাই কৰিব পাৰে এখন একচুৱেলি দাম 1400 টকা হয় যদি আপোনালোকে সেই থালিখন বুলি আধা ঘণ্টাৰ ভিতৰত খাই খতম কৰি দিয়ে আপোনালোকে 10000 টকা লগে লগে পাব তো সেই বস্তুটো ভাল লাগিলে যদি সেইকে ৰুবই খালে আৰু বাকীবিলাক যিমান নৰ্মেল আছিলে সেইখিনি মই খালোঁ যেনেকৈ হওক আপোনাৰ পনীৰ মচলা হওক বা পালক পনীৰ হওক বা মটন হওক তাৰপিছত তেনেকুৱা সেই লিষ্টবিলাক মই খালোঁ যেনে মটৰ পোলাও হওক বা ফ্ৰাইড ৰাইচ হওক তেনেকুৱাবিলাক খালোঁ বহুত ভাল লাগিলে বহুত টেষ্টি বনাইছে তো সেয়ে বিশেষকৈ আজি চৰ্দিও লাগি আছে কাহ হৈ আছে বিশেষকৈ তো সেইটোৱে তো আপোনালোকে যদি আহে তো ধুনীয়াকৈ ইয়াত খাই যাব পাৰিব সেয়ে আৰু যদিহে আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে তো প্লিজ আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু বেল আইকনটো টিংকৈ বজাব নাপাহৰিব তো সেয়াই